নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 12 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজিৰ সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰোঁ এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে মহানগৰীত ভয়ংকৰ কাণ্ড দাহাৰে গপিয়ালে এগৰাকী মহিলাক যাৰ ফলত গুৰুত্বভাৱে আহত হৈছে মহিলাগৰাকী দৰ্শকসকলে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ গাড়ীগাঁও অঞ্চলত সংঘটিত হৈছে এই ঘটনা বাতৰি অনুসৰি এজন যুৱকে উগ্ৰমূৰ্তি ধাৰণ কৰি মহিলাগৰাকীক তীক্ষ্ণ অস্ত্ৰৰে আক্ৰমণ কৰিছিল যাৰ ফলত ডিঙি আৰু চেহেৰাত গুৰুত্বভাৱে আহত হৈছিল মহিলাগৰাকী আক্ৰমণকাৰীজনক অঞ্চলটোৰ বাসিন্দা সুৰুজ আলী বুলি চিনাক্ত কৰা হৈছে আনহাতে আৰক্ষীয়ে সদৰি কৰা অনুসৰি মহিলাগৰাকীক এখন দাৰে আক্ৰমণ কৰিছিল যুৱকগৰাকীয়ে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক যোৱাকালি লগে লগে সংকটজনক অৱস্থাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় অৰ্থাৎ জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে আগবাঢ়িছো পৰৱৰ্তী খবৰটোলৈ এই মুহূৰ্তত জনাবলৈ লৈছো দৰ্শকসকল অসমলৈ আহিব বলিউডৰ মিষ্টাৰ পাৰফেকশ্যনিষ্ট আমিৰ খান নতুন চিনেমা লাল সিং ছাদ্দাৰৰ মুক্তিৰ পিছতে অসমলৈ আহিব বলিউডৰ জনপ্ৰিয় অভিনেতা আমিৰ খান কেৱল আমিৰ খানেই নহয় অসমলৈ আহিব লাল সিং ছাদ্দাৰ সমগ্র টিম কিন্তু কিহৰ বাবে অসমলৈ আহিব আপোনাৰো জানিবলৈ মন গৈছেনে নাই দৰ্শকসকল আমিৰ খান এণ্ড টিম অসমলৈ আহিব অতি শীঘ্ৰে দৰ্শকসকল ছবি গৃহীত মুক্তি লাভ কৰিছে আমিৰ খানৰ অভিনীত ছবি লাল সিং ছাদ্দা আৰু প্ৰথমটো দিনত মাত্ৰ 11.50 কোটি টকাৰ ব্যৱসায় কৰিবলৈ সক্ষম হয় ছবিখনে 13 বছৰৰ ভিতৰত আমিৰ খানৰ ছবিৰ এটা দিনত এক সৰ্বনিম্ন আয় ছ'চিয়েল মিডিয়াত ছবিখন বয়কট কৰাৰ ট্ৰেণ্ড চলিছে ইয়াৰ মাজতে অসমলৈ আহিবলৈ মন মেলিছে আমিৰ খানে আৰু লগতে আমিৰ খানৰ টীমে দৰ্শকসকল স্বাধীনতা অৰ্থাৎ 15 আগষ্টৰ পিছত অসমলৈ আহিব আমিৰ খান এই মন্তব্য কৰিছে ৰাজ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ 3 নম্বৰ খবৰটো দৰ্শকসকল অসমৰ 4গৰাকী আৰক্ষী বিষয়ালৈ গৃহমন্ত্ৰীৰ অনুসন্ধান পাৰদৰ্শিকতা বঁটা হুজাইৰ আৰক্ষী অধ্যক্ষ বৰুণ পুৰস্কাৰিত কলিয়াপাৰৰ মহকুমা আৰক্ষী বিষয়া মৃন্ময় দাস আৰু উপ আৰক্ষী অধ্যক্ষ ৰজিত তালুকদাৰ আৰু উপ পৰিদৰ্শক নাৰায়ণ শইকীয়ালৈ এই বঁটা দৰ্শকসকল ভাৰতবৰ্ষৰ সৰ্বমুঠ 151গৰাকী আৰক্ষী বিষয়ালৈ গৃহমন্ত্ৰী অমিত শ্বাহৰ এই বিশেষ সন্মান এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো দৰ্শকসকল ভয়ংকৰ পথ দুৰ্ঘটনা ডিভাইডাৰ খুন্দা মাৰি হাৱাইত ছিটিকি পৰিল বাছ এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশত উত্তৰ প্ৰদেশৰ ফিৰোজাবাদৰ আগ্ৰা লক্ষ্ণৌ এক্সপ্ৰেছত এখন ডাবল টেকাৰ বাছ ডিভাইডাৰত খুন্দা মাৰি হাৱাইত পৰে নিশা এখন ডাবল টেকার বাস দিল্লির কাশ্মীরি গেটর পরা গুড়াপুখুরলৈ রওনা হৈছিল আৰু নিশাৰ সময়ত চালকজনৰ টোপনি অহাৰ চিৰসংগৰ ওচৰত ৰাজপথৰ ডিভাইডাৰত খুন্দা মাৰি তলৰ হাৱাইত ছিটিকি পৰে আৰু বাছখনত 37জনকৈ যাত্ৰী আছিল 37জন যাত্ৰীৰ ভিতৰত 18জন যাত্ৰীয়ে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আহতসকলক ছৈফাই চিকিৎসা মহাবিদ্যালয়লৈ লগে লগে প্ৰেৰণ কৰা হৈছে ঘটনাস্থলীত চিৰাচাংজু আৰু নাংলা সাংগাৰৰ আৰক্ষী লোক উপস্থিত হয় এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ আন এটা খবৰ দৰ্শকসকল সত্ৰনগৰী মাজুলীত নিৰ্লজ্জ ঘটনা মানসিক বিকাৰগ্ৰস্ত যুৱতীক ধৰ্ষণৰ চেষ্টা 2 পাখণ্ডৰ আৰু এই মুহূৰ্তত প্ৰথমতে 2 পাখণ্ডক দেখুৱাবলৈ লৈছো এই দুজন হৈছে পাখণ্ড আৰু ইতিমধ্যে এই দুজনক গ্ৰেপ্তাৰ কৰা হৈছে দৰ্শকসকল আজি হৈছে শুক্ৰবাৰ আৰু সত্ৰনগৰীৰ মাজুলীৰ পৰা আহিছে এক অতিকে নিৰ্লজ্জ ঘটনাৰ খবৰ
মাজুলীর দক্ষিণাপাতত এগৰাকী মানসিকভাৱে অক্ষমতা বিকারগ্রস্ত যুবতীক ধর্ষণৰ চেষ্টা কৰে দুই পাখণ্ড যুৱকে আৰু ধর্ষণৰ চেষ্টাৰ অভিযোগ উৎপাদন হোৱাৰ পাছতে দুয়ো যুৱক আটক কৰে মাজুলী আৰক্ষীয়ে দুয়োৰে বিৰুদ্ধে ধর্ষণৰ অপচেষ্টাৰ বাবে গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে জানিব পৰা অনুসৰি ধর্ষণৰ অপচেষ্টা কৰা অভিযোগ থকা দুই পাখণ্ড সঞ্জীৱ দাস আৰু ৰাজু দাস বুলি জানিব পৰা গৈছে সঞ্জীৱ দাস আৰু ৰাজু দাস এই দুজন হৈছে আকৌ এবাৰ আপোনালোকৰ আগত দেখুৱাবলৈ লৈছো এই দুজনক মাজুলী আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ আন এটা খবৰ ধৰ্ষকসকল সুদূৰ তামিলনাডুৰ পৰা অসম পালেহি এজন যুৱকে খোজ কাঢ়ি কাঢ়ি খৰচ নহল এটকাও তামিলনাডুৰ পৰা খোজ কাঢ়ি আহি অসমত উপস্থিত হৈছে এজন যুৱক দৰ্শকসকল খৰচৰ বাবে এটকাও নোলোৱাকৈ যুৱকজনে ভ্ৰমণ কৰিছে ২৫খন ৰাজ্য যুৱকজন তামিলনাডুৰ এজন ইউটিউবাৰ তেওঁৰ নাম হৈছে লুকেশ জানিব পৰা মতে লুকেশে বিভিন্ন ব্যক্তিৰ পৰা সহায় লৈ এইদৰে দেশ বিদেশ ভ্ৰমণ কৰিছে ১৭ মাহ ধৰি তেওঁ ভ্ৰমণ কৰি আছে বিভিন্ন ৰাজ্যত যুৱকজনে তামিলনাডুৰ পৰা এইবাৰ খোজ কাঢ়ি আহি উপস্থিত হৈছে বিশ্বনাথৰ চাৰিআলিত আৰু দৰ্শকসকল এইজন হৈছে লুকেশ এইজনৰ ঘৰ হৈছে তামিলনাডু আৰু কিছু সময়ৰ আগতে তেখেত আহি ৰাজ্যত বিশ্বনাথ চাৰিআলিত উপস্থিত হৈ সাংবাদিকৰ আগত এনেদৰে মন্তব্য কৰে এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ শেষৰ খবৰটো দৰ্শকসকল টিউচন কৰিবলৈ যোৱা ছাত্ৰীক বলপূৰ্বক উঠাই নিলে যুৱকে পাঁচ দিন ধৰি নাই কোনো খা খবৰ কন্যাক বিচাৰি এতিয়া হাবাতৰি খাইছে পিতৃ মাতৃয়ে ঘটনা সংঘটিত হৈছে নোৱাগাঁও জিলাৰ কামপুৰত নোৱাগাঁও জিলাৰ কামপুৰত এই চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছে টিউচন কৰিবলৈ যোৱা দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক বলপূৰ্বকভাৱে এজন যুৱকে উঠাই নিয়াৰ অভিযোগ জীয়ৰীক বিচাৰি এতিয়া হিয়াতাকুৰি কান্দোন পিতৃ মাতৃ মুখ্যমন্ত্ৰীকো সহায়ৰ আহ্বান দুৰ্ভগীয়া পিতৃ মাতৃ নিজৰ একমাত্ৰ জীয়ৰীক বিচাৰি হিয়া দোকাৰী কান্দোন এহাল পিতৃ মাতৃ কান্দি কান্দি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সহায়ৰ আহ্বান কৰিছে দুৰ্ভগীয়া পিতৃ মাতৃয়ে আৰু এইজন হৈছে ছোৱালী এই মুহূৰ্ততে এইজনক দেখুৱাবলৈ লৈছো দৰ্শকসকল আপোনালোকে প্ৰত্যক্ষ কৰক এইজনক কোনোবাই উঠাই নি লৈ গৈছে এতিয়ালৈকে পোৱা নাই জানিব পৰা মতে যোৱা দেওবাৰে বিয়লি টিউচন কৰিবলৈ যোৱা কিশোৰীগৰাকীক একে গাঁৱৰে অজিত লোক নামৰ এজন যুৱকে ৰাজাগাঁৱৰ পৰা বলপূৰ্বকভাৱে গাড়ীত উঠাই লৈ গৈছিল কিন্তু এতিয়ালৈকে নাই কোনো সন্ধান আৰু এইজন হৈছে ছোৱালী